এই গানটোতে গম পাম আৰু ইয়াৰ আমাৰ ল'ৰা ছোৱালীবোৰে কিমান বিহুত ফূৰ্তি কৰে আৰু এইটো ফূৰ্তি কৰিব লাগিব বুলি বাধ্য নহয় বাৰু তথাপিও প্রথম শব্দটোতে মাতে দেহি ঐ এইহেন বতনত কোন থাকে ভিতৰত কিছুমান ঘৰত আছে যে সিহঁতক কৈছো এইহেন বতনত কোন থাকে ভিতৰত বোলো জুহালত নে আখলত নে মাৰলত বোলো কোনেনো আকৌজনী হেৰৌ নাজি তৰা ঐ নাহনে ঐ ও মোৰ সৰিয় হৈ ফুটি চেগাহাত আহোলাই আহিবিনে কোনোবা অকণমান লাইটটো ৰাইজৰ ফালে জ্বলাব পাৰি নেকি বাৰু পাৰিনে দিয়ক দেহি ঐ এইহেন বতনত কোন থাকে ভিতৰত বোলো জুহালত নে আখলত নে মাৰলত বোলো কৰেনো আকৌজনী হেৰৌ নাজি তৰা ঐ নাহৰে ঐ আহ আকৌ এ সৰিয় হৈ ফুটি চেগাহাত আহ ওলাই আহিবিনে চাওঁচোন কোন আহে আহ ওলাই আহ এইজনী মিতি দৈ বাই ভনী তয়ে মৰমৰ পাখৰ মণি যেন আগলতি কলৰে পাত লাইট জ্বলাই দিয়ক মই কিমান মৰমত মাতিছো আহ ওলাই আহ এইজনী মিতি দৈ বাই ভনী তয়ে মৰমৰ পাখৰ মণি যেন আগলতি কলৰে পাত বোলো কেলৈ এনেখন কৰিছ কেলৈ জ্বলা জুইৰ মাৰিছ কেলৈ দেই পুৰি মৰিছ যেনে এষাৰী মাত আকৌচনী তোলা তোলা পাত আইজনী ওলাই ওলাই মাত আইজনী ওলাই ওলাই মাত মইনা চৰাই মতা দি মাত মই ৰাইজক দেখি থাকিব লাগিব ভাইটি তুমি আৰু লাইটবোৰ ফ্লেট কৰি থৈ দিয়া অঁ বাছ এনেকুৱা এইটোও নহ'লে হ'ব ময়ো ৰাইজক চাব লাগিব না মোক চালে কেনেকৈ হ'ব মোৰো মন যায় চাবলৈ ৰাইজক ইয়াত নাচনী আছেনে বাৰু কোনোবা নহয় আকৌ ভাবিছে গাঁৱৰ বিহু মই নাচি দিম কাইলৈ চবেই জোকাই থাকিব মোক আকৌ নাচিব নিদিয়ে কোনে নাচিব নিদিয়ে নাচিব নিদিয়ে নেকি চাওঁ আমাৰ ভনীহঁতে নাচেনে নাই বাৰু আহ ওলাই আহ এইজনী মিতি দৈ বাই ভনী তয়া মধমৰ বাখৰ মণি যেন আগলতি কলৰে পাত বোলো কেলৈ এনেখন কৰিছ কেলৈ জ্বলা জুইত মৰিছ কেলৈ দেই পুৰি মৰিছ দেতে এষাৰী মাত আকৌচনী তোলা তোলা পাত আইজনী ওলাই ওলাই মাত আইজনী ওলাই ওলাই মাত মইনা চৰাই মতা দি সেইজনী কোন গাভৰুৱে নাচিছে চাওঁ কোনজনী গাভৰু মই ছোৱালীবোৰক মাতিছিলোঁ গাভৰু এজনী নাচি আছে এইফালে বেলেগ কোনোবা মইনা চৰাই আকৌ এবাৰ লাষ্ট আৰু দেই আহ ওলাই এই ধেমালি কৰিছ ভাই আহ ওলাই আহ এইজনী মিতি দৈ পাই ভনী তয়াৰ মৰমৰ পাখৰ মণি যেন আগলতি কলৰে পাত বোলো কেলৈ এনেখন কৰিছ কেলৈ জ্বলাই জুই মাৰিছ কেলৈ দেই পুৰি মাৰিছ দেৱে এষাৰী মাত কুচনী তোলা তোলা পাত মত নৰমদা মাত মইনা চৰাই ওলাই মাত মইনা চৰাই মতাদি মাত অ বৰ ককাই হেন গুণি চুকাইটি তেনেহে মন কৰি চুকাইটি মন কাৰো পাকি যাচি চুকাইটি কেলৈনো তই এনোৱা হলি বোলো কেলৈ এনেখন কৰিছ কেলৈ জ্বলে যদি মৰিছ কেলৈ দেই পুৰি মৰিছ যা যা নাখাবি সমাজৰ খাওঁ পাত
এ সাপরি সাপরি মইনা তুলু বাবরি মইনা তুলু বাবরি এখন ধাওয়ে খুখেরে আমি ভুলি আইজনী তারে নুপুয়া গরি কথার খেলে খালিলি নগানু পাহাড় লই যাও ও নাজি তরা না হনু আজি পরা না সানু আজি পরা না সানু কোন পুড়ি মারজন জুর পাটি উড়িলে বক বগলি বঙ্গা হই কপাল নিদিখিলে বিধিরে বিধন নাই ওই আমার জুড়ই পাটুকা নাই ও শুনা মুহা না হনু আজির পরা না সানু আজির পরা একাদশীর বরতিয়া গা ও ফুলপানি সিগাতে ও ফুলপানি সিগাতে সিদিকা পাতিল লাগক বজনি বুলি বুলু এই জহনি ও বুলু এই জহনি ও বুলু এই জহনি কোন ভাল মোর ভনি লঙিলা সিরাল সেনি লঙিলা সিরাল সেনি ঘুরি আয় হই ঘুরি আয় হই দিছিলি তামুখনি মোক এ পর্বতে পর্বতে বগাব পারো মই পর্বতে পর্বতে বগাব পারো মই লতানু বগাব লৈ টান জুৰিয়া হাতীকো পলাব পারো মই জুৰিয়া হাতীকো পলাব পারো মই তোকে নৈ পলুৱা টান হয়নে নহয়নে কাটিহেনে নহলে ফুচুলাইনে তেহ বুলি ভুমুৰাৰ জাত ভুমুৰা যেতিয়া বুলি চলাহৰি ভুমুৰা যেতিয়া বুলি চলাহৰি কথাটি কওঁ তই শুন ও মোৰ লাহৰি নাযাবি মোক পাহৰি নাযাবি মোক পাহৰি নাঢালিবি জ্বলা জুই দিওঁ ও মোৰ লাহৰি নাযাবি মোক পাহৰি নাযাবি মোক পাহৰি নাঢালিবি জ্বলা জুই দিওঁ এইটো বহুত পুৰণি বিহুগীত আছিলে আমাৰ নতুন ল'ৰা ছোৱালীয়ে এইটো শুনা নাই মই আচলতে বহুত মই নিজেও সৰু আছিলোঁ তেতিয়া এইটো গীতৰ সময়ত আমাৰ মৰমৰ ভূপেন হাজৰিকাই গাইছিল এইটো ভূপেন দাই গোৱা গীত সেইকাৰণে মই গাইছোঁ আচলতে এইবাৰ মই বিহু গাওঁ মোৰ নিজৰ মইনা চৰাই মইনা মাতৰ গাওঁ নেকি নে গছকত ভাঙি যাওঁ যঁতৰ কোনটো গালে ভাল হ'ব গছকত কিন্তু মই যি দেখিছোঁ ইয়াত মানুহে খালি গান শুনিব আজি নানাচে আৰু নাচিবনে কোনোবাই হাত দাঙকচোন নাচানে চাওঁ নাই নচা সম্ভাৱনা কম আছে তথাপিও গছ পকাত ভাঙি যাওঁ যতৰ অকণমান গাওঁ সংগীতা আছে তাই আহিব তাৰপিছত মই আকৌ গাম